নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই মোৰ আজিৰ ভিডিঅ'টোলৈ। আজি মই বনাইছোঁ এটা নতুন ৰেচিপিটো মই কেনেকৈ বনালোঁ আৰু ইয়াত কি কি ইনগ্ৰেডিয়েণ্টছ ব্যৱহাৰ কৰিছোঁ সকলো জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো কেনে হৈছে সকলোৱে কমেণ্ট কৰি জনাব। তেন্তে আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই লৈছোঁ একাপ চিৰা। মই ইয়াত পাতল চিৰাটো ব্যৱহাৰ কৰিছোঁ। যিকোনো চিৰা ব্যৱহাৰ কৰিব পাৰি, ডাঠ হ'লেও কথা নাই। আৰু চিৰাটো ভালদৰে ধুই লৈছোঁ। এতিয়া মই গেছত কেৰাহী এখন পাতি দি তাত এচামুচ ঘি দি দিছোঁ আৰু তাৰপিছতে ধুই লোৱা চিৰাখিনি ইয়াতে দি অলপ সময়ৰ কাৰণে ভাজি লৈছোঁ। চিৰাখিনি বেছি জৰজৰীয়া কৰিব নালাগে, এনেই জাষ্ট অলপ সময়ৰ কাৰণে ভাজি লৈছোঁ। এয়া মোৰ চিৰাখিনি ভাজি লোৱা হ'ল। এতিয়া মই প্লেট এখনত এনেদৰে উঠাই লৈছোঁ। এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিছোঁ গাখীৰখিনি মই প্ৰথমতে গৰম কৰি লৈছোঁ। ভালদৰে গাখীৰখিনি উতলি অহাৰ পাছতে মই ইয়াতে ভাজি লোৱা চিৰাখিনি দি দিছোঁ আৰু প্ৰায় 3 মিনিটমান সময় এইখিনি সিজাই লৈছোঁ। মিশ্ৰণটো অলপ ডাঠ হোৱাৰ পাছতে মই ইয়াতে দিছোঁ চেনিখিনি নিজৰ সোৱাদ অনুযায়ী দিছোঁ আৰু চেনিখিনি ভালদৰে গলি যোৱালৈকে এইখিনি উতলাইছোঁ। প্ৰায় 2-3 মিনিটমান সময় এইখিনি উতলাইছোঁ আৰু এয়া প্ৰায় ৰেডি হৈছে। শেষত মই দি দিছোঁ কাজু আৰু কিচমিচ আৰু এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। এয়া আমাৰ পায়স ৰেডি আৰু অলপ এনেকৈ ছাৰ্ভ কৰি দিছোঁ। পায়সখিনি খাবলৈ বহুত টেষ্টি হৈছে। আপোনালোকে যদি এনেকৈ চিৰাৰ পায়স বনাই খাই পোৱা নাই, এবাৰ বনাই খাই চাব, বহুত ভাল লাগে। হাতত সময় কম থাকিলে এনেদৰে চিৰাৰ পায়স বনাই খাই চাব পাৰে। অতি কম সময়তে বনাব পৰা এটা খুব সোৱাদ লগা ৰেচিপি আৰু খুব কম ইনগ্ৰেডিয়েণ্টছেৰে বনাব পৰা এটা ৰেচিপি। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাসকলক বহুত বহুত ধন্যবাদ জনাইছোঁ। আকৌ লগ পাম অন্য এটা নতুন ৰেচিপিৰে সৈতে। আজিলৈ আহিছোঁ, বাই বাই।